হয় পরিমাণ ইতিমধ্যে উল্লেখ কৰিছিলো যে এটো এটা জটিল প্রশ্ন আসলে 2024 ৰ লোকসভা নিৰ্বাচনত মঙ্গলদৈ লোকসভা সমষ্টিৰ পৰা কোনগৰাকী বিজেপিৰ প্ৰার্থীয়ে দলীয় টিকট লাভ কৰিব কাৰণ বৰ্তমানৰ মঙ্গলদৈ লোকসভা সমষ্টি বা এতিয়া যেতিয়া দৰং দুই নামৰ নতুনকৈ নামকৰণ হৈছে সেই সমষ্টিটো আৰু মঙ্গলদৈ লোকসভা সমষ্টিৰ সাংসদ যিগৰাকী আছে দিলীপ হৈকিয়া আৰু দিলীপ হৈকিয়াৰ পূৰ্বে সাংসদ আছিল ৰমেন ডেকা রমেন ডেকা সাংসদ হয়ে থাকার পাশতো তেওঁর টিকট কর্তন করা হয়েছিল বিগত 2019 সনের লোকসভা নির্বাচন প্রক্ষেপ করা প্রার্থিত্ব দিয়া হয়েছিল পরবর্তী সময় দিলীপ শইকীয়া সমষ্টির উপর জিকি আইছিল আর দিলীপ শইকীয়ায় বিজেপির কেন্দ্রীয় সাধারণ সম্পাদকর পদবিও লাভ করবলে সক্ষম হয়েছিল একটা গুরুত্বপূর্ণ দিলীপ শইকীয়া উন্নীত হয়েছিল কিন্তু পরবর্তী সময় দেখা গেল যে দিলীপ শইকীয়ার জে পি নাড্ডার যে মূল কমিটি সেই মূল কমিটির পর আতরা হল দলটার যে বিষয়বাব আছে সেই বিষয়বাবর পর আতরাই দিয়া হল তার সমান্তরালক সমষ্টি যেহেতু পুনর্নির্ধারণ হল মঙ্গলদৈ লোকসভা সমষ্টিয়ে দরং ওদালগুড়ি সমষ্টির নামকরণ হল আর তার পছর পর তার সমান্তরালক দেখা পাওয়া গেছে যে রমেন ডেকা যেগুলি প্রাক্তন সাংসদ রমেন ডেকায় সমষ্টিটোত নিজাকৈ নিজৰ কুচকাওয়াজ আৰম্ভ কৰিছে আৰু রমেন ডেকায় স্পষ্টভাৱে উল্লেখো কৰিছে যে তেওঁক দলে এইবাৰ প্ৰাৰ্থিত্ব প্ৰদান কৰিব বুলি তেওঁ আশাবাদী কাৰণ তেওঁ দলৰ পৰা এইবাৰ প্ৰাৰ্থিত্ব বিচাৰিছে আৰু তেওঁৰ দৰে এগৰাকী জ্যেষ্ঠ নেতা যিগৰাকী ভাৰতীয় জনতা পাৰ্টিৰ আৰম্ভণিৰে পৰা বিজেপিৰ লগত জড়িত বিজেপিৰ এগৰাকী নিষ্ঠাবান কৰ্মীৰূপে পৰিচিত সেইগৰাকী নেতা কেন্দ্ৰীয় নেতৃত্বই বিমুখ নকৰিব বুলি তেওঁ আশাবাদী গতিকে তেওঁ মঙ্গলদৈ বা বৰ্তমানৰ মঙ্গলদৈ বা 2024 লোকসভা নিৰ্বাচনত দৰং আৰু ওদালগুৰি নামকে নামকৰণ হোৱা সমষ্টিটোত প্ৰাৰ্থিত্ব পাব বুলি তেওঁ সমষ্টিটোৰ চুকে কোণে যোৱা পৰিলক্ষিত হৈছে আৰু পোনপটীয়াভাৱে দুইগৰাকী নেতাই আচলতে নিজৰ নিজৰ হৈ প্ৰচাৰ চলোৱা আৰম্ভ কৰা দেখা পোৱা গৈছে কিন্তু ৰমেন ডেকা আৰু দিলীপ শইকীয়া এই যুঁজ বিজয় মাৰিব সেয়া আজিৰ তাৰিখত যথেষ্ট কঠিন হলেও কিছু অনুধাবন কৰিব পৰা যায় যদিহে দিলীপ শইকীয়াৰ প্ৰাৰ্থিত্ব নিশ্চিত থাকিলেহেঁতেন তেতিয়াহলে ৰমেন ডেকাৰ দৰে এগৰাকী নেতাই সেই সমষ্টিটোত নিজৰ কুচকাৱাজ চলাই বিমুখ হবলৈ গৈ পৰৱৰ্তী সময়ত এক লাভ পাবলগীয়া পৰিস্থিতিৰ সৃষ্টি হব বুলি তেওঁ হয়তো অৱগত হলহেঁতেন কাৰণ মই ইতিমধ্যে উল্লেখ কৰিছো ৰমেন ডেকা যথেষ্ট আশাৰী এগৰাকী নেতা জ্যেষ্ঠ এগৰাকী নেতা ভাৰতীয় জনতা পাৰ্টিৰ তেওঁ কেন্দ্ৰীয় নেতৃত্বটোত এটা সময়ত তেওঁ আছিল গতিকে সেইগৰাকী নেতাই দিলীপ শইকীয়াৰ সৈতে টিকট লাভৰ যুঁজত পৰাস্ত যদি হবলগীয়া হয় তেতিয়াহলে তেওঁৰ বাবে সেয়া এক আত্মসন্মানৰ যুঁজ হব গতিকে সেই সকলো জানি বুজি নিশ্চিতভাৱে তেওঁ দলৰ প্ৰাৰ্থিত্বৰ বাবে আবেদন কৰিছে আৰু দলৰ প্ৰাৰ্থিত্বৰ বাবে তেওঁ লাগিছে সমান্তৰালকৈ আপুনি যদি দিলীপ শইকীয়াৰ বিষয়টো চাই তেওঁক যিহেতু জে পি নাড্ডাৰ কমিটিৰ পৰা তেওঁক এক প্ৰকাৰ অপসাৰণ কৰা হৈছে তেওঁৰ বিষয়বাব কৰ্তন কৰা হৈছে গতিকে ক'ৰবাত নহয় ক'ৰবাত দিলীপ যেন বেকফুটত আছে ৰমেন ডেকাৰ সন্মুখত সেই কথাটো ক'ব পৰা যায় কিন্তু টিকট প্ৰদানৰ এই সমগ্ৰ প্ৰক্ৰিয়াটো শেষ মুহূৰ্তত যিহেতু নিশ্চিত হ'ব কিছু সময় আমি এতিয়া অপেক্ষা কৰিব লাগিব আৰু দুইগৰাকী নেতাৰ এই ইমান সময়লৈকে আচলতে টিকেট লাভৰ সময়লৈকে দুইগৰাকী নেতাৰ মাজৰ কথাৰ কটাকুটি সেয়া কিন্তু ৰাজনৈতিক খবৰ ৰখাসকলে ৰাখিব আৰু সেয়া যে এটা এটা নতুন গতি লাভ কৰিব সেই কথাটো ক'ব পৰা যায় পৰি আসলে রানা সেয়া আমি পরবর্তী সময়তে উল্লেখ করব পাৰি যে টিকট কাক দিয়া হৈছে কারণ দুইগৰাকী নেতা দেখিবলৈ পোৱা গৈছে যথেষ্ট এতিয়া চৰ্চা চলিছে বিশেষকৈ এই সমষ্টিটো দৰং ওদালগুৰি যিটো সমষ্টি লোকসভা সমষ্টি এই সমষ্টিক লৈ এতিয়া ৰাজনৈতিক ক্ষেত্ৰখনত যথেষ্ট আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে কাৰণ দুগৰাকী যথেষ্ট জ্যেষ্ঠ নেতা বুলিয়ে ক'ব লাগিব বিজেপিৰ দুইগৰাকী বিজেপিৰ নেতা আৰু জ্যেষ্ঠ নেতা দুইগৰাকীৰ ভিতৰত কাক টিকট দিয়া হয় সাজাদুৰ ৰাণা হোসেন এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আমাৰ সবিশেষ তথ্য জনোৱাৰ বাবে আমি পৰৱৰ্তী সময়ত পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।